যোৰহাট নগৰত সৃষ্টি হোৱা অভূতপূৰ্ব কৃত্ৰিম বানপানীৰ আঁৰৰ কাৰণসমূহ পোহৰলৈ আহিছে। কাৰণ নম্বৰ এক, নগৰখনৰ প্ৰায়বোৰ অঞ্চলে পানীত বুৰ যোৱাৰ অন্যতম কাৰণৰূপে বিবেচিত হৈছে। 16 জুলাই পুৱা প্ৰায় 4 বজাৰ পৰা 5 বজালৈ মাত্ৰ 1 ঘণ্টাৰ ভিতৰতে অহা 50ৰ পৰা 75 মিলিমিটাৰ এজাক প্ৰবল বৰষুণ। ইয়াৰ ফলত নগৰখনৰ প্ৰায় 30 বৰ্গ কিলোমিটাৰ অঞ্চল 1 ঘণ্টাৰ ভিতৰতে ভৰি পৰিছিল অতি কমেও 18 লাখ কিউবিক মিটাৰ পানীৰে। হঠাৎ ভৰি পৰা ইমানখিনি পানী নিষ্কাশন কৰিব পৰাকৈ সক্ষম নাছিল যোৰহাট নগৰৰ ত্ৰুটিপূৰ্ণ নলা নৰ্দমাসমূহ। কাৰণ নম্বৰ দুই, যোৰহাট নগৰৰ জল নিষ্কাশনৰ অন্যতম মাধ্যম তৰাজানৰ বাইপাছত থকা দলংখন 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ বাবে পুনৰ নিৰ্মাণ কৰি থকা হৈছে। এই স্থানত তৰাজানৰ পানীৰ প্ৰৱাহত বাধাৰ সৃষ্টি হোৱাৰ বাবেও নগৰখনত কৃত্ৰিম বানে পূৰ্বৰ তুলনাত ভয়ংকৰ ৰূপ লয়। কাৰণ নম্বৰ তিনি, এই স্থানতে তৰাজানৰ পানীৰ মাজেৰে পাৰ কৰি নিয়া বৃহৎ পানী পৰিবাহী এডাল পাইপে যানটোৰ পানীৰ প্ৰৱাহ বাধাগ্ৰস্ত কৰাত নগৰখনত পানীৰ প্ৰকোপ বৃদ্ধি পাইছে। কাৰণ নম্বৰ চাৰি, টুকলাই যানটো দীৰ্ঘদিন ধৰি পৰিষ্কাৰ নকৰাৰ বাবে যানটোৰে পানীৰ বহন ক্ষমতা বহু পৰিমাণে হ্ৰাস পাইছে। আনহাতে যানটোৰ অবাধে আৰু অবৈজ্ঞানিকভাৱে নিৰ্মাণ কৰা পুলসমূহৰ বাবেও পানীৰ পৰিবহণত বাধাৰ সৃষ্টি হৈ নগৰখনত কৃত্ৰিম মানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। এনেদৰে হিউম পাইপ বহুৱাই পুল তৈয়াৰ কৰি পানীৰ প্ৰৱাহত বাধা দিয়া হৈছে। ঠিক সেইদৰে পানী পৰিবাহী বৃহৎ পাইপ বহুৱাইও টুকুলাই যানৰ যি পানীৰ প্ৰৱাহত বাধাৰ সৃষ্টি কৰা হৈছে, তাৰ ফলতো যোৰহাট নগৰত যি কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে ইয়ো ইয়াৰ এক অন্যতম কাৰণৰূপে বিবেচিত হৈছে। কাৰণ নম্বৰ পাঁচ, নগৰৰ তৰাজান অঞ্চলত এইটি ৰোডৰ কাষতে আধাতে নিৰ্মাণ কাৰ্য বন্ধ কৰি থোৱাৰ বাবে অৰ্ধনিৰ্মিত নলাটোৰ বৃহৎ অংশ পৰিণত হৈছে ডাষ্টবিনলৈ। এই দলংখনৰ নিৰ্মাণস্থলীত তৰাজানৰ পানীৰ প্ৰৱাহত বাধাৰ সৃষ্টি হোৱাৰ বাবে যোৰহাটৰ বিস্তীৰ্ণ অঞ্চল কৃত্ৰিম বানত বুৰ যোৱাটো ইতিমধ্যে স্পষ্ট হৈছে। কাৰণ নম্বৰ ৬, এবাৰ মন কৰক এই দৃশ্যলৈ। নগৰৰ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপত জল নিষ্কাশনৰ বাবে থকা নলাত উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ সুৰাৰ বটল আৰু প্লাষ্টিকৰ বটল। নলাসমূহত একাংশ লোকে পেলোৱা এনে বটল আৰু প্লাষ্টিকৰ বাবে নলাসমূহ বন্ধ হৈ ৰাজপথত বানপানীৰ সৃষ্টি হৈছে। যোৰহাট নগৰত ত্ৰুটিপূৰ্ণভাৱে নিৰ্মাণ কৰা নলা, অৰ্ধনিৰ্মিত নলা তথা ডাষ্টবিনলৈ পৰিণত হোৱা নলাৰ ফলতো নগৰখনত কৃত্ৰিম বানপানীৰ সৃষ্টি হৈ আহিছে। উল্লেখযোগ্য যে যোৱা ফেব্ৰুৱাৰী মাহতে যোৰহাটৰ জিলা আয়ুক্তই নলা নৰ্দমাসমূহ পৰিষ্কাৰ কৰি জল নিষ্কাশনৰ মাধ্যমসমূহ সুচল কৰি থবলৈ যোৰহাট পৌৰসভাকে ধৰি কেইবাটাও বিভাগলৈ নিৰ্দেশনা জাৰি কৰিছিল, কিন্তু সেয়া কাৰ্যকৰী নোহোৱাৰ বাবে যোৰহাট নগৰৰ অভিজাত্য টছ টছ কৰি পেলাই 1 ঘণ্টাৰ এজাক বৰষুণে। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।